চলিত বৰ্ষৰ কৰ্মশ্ৰী বঁটা ঘোষণা কৰা হৈছে লোককল্যাণ দিৱসত প্ৰদান কৰা হ'ব এই বঁটা 18 গৰাকী বিষয়ালৈ চলিত বৰ্ষৰ কৰ্মশ্ৰী বঁটা মিছন বহুন্ধৰা আসনৰ বাবে বঁটা লাভ কৰিছে আইএছ জিডি ত্ৰিপাঠী লগতে আইএছ শান্তনু পি গুটমাৰে লাভ কৰিছে বঁটা এছিএছ নবজিৎ পাঠকেও লাভ কৰিছে এই বঁটা জেজেএমৰ জলদূত কাৰ্যসূচীৰ বাবে কৰ্মশ্ৰী বঁটা লাভ কৰিছে আইএছ কৈলাশ কাৰ্তিক এনেও সেই বঁটা লাভ কৰিছে তালিকাত নাম আছে জেজেএমৰ সহ প্ৰকল্প সঞ্চালক অর্ণৱ কুমাৰ বৰুৱাৰ নাম আছে সামৰ্থ পৰ্টেলৰ জৰিয়তে উচ্চ শিক্ষাৰ নামভৰ্তিৰ ক্ষেত্ৰত পাৰদৰ্শিতা আগবঢ়োৱা আইএছ নারায়ণ কোঁৱৰৰ নাম আছে এছিএছ বিষয়া বমি বৰুৱাৰ কৰ্মশ্ৰী বঁটা আগবঢ়োৱা হৈছে আৰু এই তালিকাত উচ্চ শিক্ষা বিভাগৰ অএছডি প্ৰাঞ্জল প্ৰতিম বৰুৱাৰ নাম চৰাইদেউৰ মৈদামে ইতিমধ্যেই লাভ কৰিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি অনবদ্য প্ৰদৰ্শনৰ বাবে এছিএছ ৰঞ্জন শৰ্মালৈ চলিত বৰ্ষৰ কৰ্মশ্ৰী বঁটা তালিকাত নাম আছে পুৰাতত্ব বিভাগৰ সঞ্চালক ডক্টৰ ডি আৰ কুলি উপসঞ্চালক ডক্টৰ নৱজিৎ দেউৰী লগতে ডক্টৰ ছাবিনা হাছানৰো নাম আছে এই তালিকাত মুকুতা খেতিৰ ক্ষেত্ৰত নগাঁও জিলাখনৰ বিশেষ প্ৰদৰ্শন ইয়াৰ বাবে নগাঁৱৰ জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শাহলৈ কৰ্মশ্ৰী বঁটা বিশ্বজিৎ চক্ৰৱৰ্তী শংখপ্ৰবাল চান্দিল্যৰো নাম আছে পুনঃসংস্থাপনৰ ক্ষেত্ৰত অনবদ্য প্ৰদৰ্শনৰ বাবেও কৰ্মশ্ৰী বঁটা প্ৰদান কৰাৰ তালিকাত আছে নাম কেইবাগৰাকীৰো তিনিচুকীয়াৰ জিলা আয়ুক্ত স্বপ্নিল পালৰ নাম আছে ডিগবৈৰ ডি এফ অ ৰঞ্জিৎ ৰাম তেওঁৰ নাম আছে লগতে তিনিচুকীয়াৰ এছ পি গৌৰৱ অভিজিৎ গৌৰৱ অভিজিৎ দিলীপলৈও কৰ্মশ্ৰী বঁটা আগবঢ়োৱা হৈছে সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিব এই বঁটা ইতিমধ্যে তালিকা প্ৰকাশ হৈছে আমি জনাইছোঁ 18 গৰাকীলৈ আগবঢ়োৱা হৈছে এই বঁটা 2016-17 প্ৰৱৰ্তন কৰা হৈছিল কৰ্মশ্ৰী বঁটা চলিত বৰ্ষত কৰ্মশ্ৰী বঁটাৰ বাবে দাখিল কৰা আবেদনৰ সংখ্যা আছিল 52 আৰু সেই 52 গৰাকীৰ ভিতৰত 18 গৰাকীক চলিত বৰ্ষৰ কৰ্মশ্ৰী বঁটা প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে বঁটা খুব সোনকালেই প্ৰদান কৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত